नमस्कार बंधुअल सानी टेक्नोलॉजी यूट्यूब चेनेल मैं सानी अपनालोक सकलोके पुनर्बार स्वागत जानाइछो। तो बंधु बान्धवी आजि सन्ध्या आपनालोकर बाबे नटाक गुरुत्वपूर्ण खबर उलाइछे। गुटेकेटा खबरे आपनालोकर बाबे बहुते गुरुत्वपूर्ण। तो सम्पूर्णके भिडिओटो एखलके स्किप नकराके चाइ देखक। तो बंधु बान्धवी एतियालेके जदि भिडिओटो लाइक करा नाइ प्लीज एटा लाइक करिबो, भिडिओटो शेयर करिबो आपनालोकर फ्रेन्डसकलर माजत, आरु एतियालेके जदि एइ चेनेलटो साबस्क्राइब करा नाइ प्लीज साबस्क्राइब करि साइडत थका जदि बेल आइकन আছে প্রেস কৰি অল অপচনটো ক্লিক কৰিব। মই যেতিয়া আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ দিম তেতিয়া আপোনালোকে সকলোতকৈ ফাষ্টত নটিফিকেশ্যনসমূহ পাই থাকিব। তো বন্ধু বান্ধৱীসকল আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল আজি সন্ধিয়াৰ প্ৰথমটি খবৰে হৈছে এটা ডাঙৰ খবৰ, এটা গুৰুত্বপূৰ্ণ খবৰ। অখিল গগৈৰ একো বেমাৰ নাই, ইচ্ছা কৰিহে এতিয়াও GMCHত আছে। কাৰাবন্দী কৃষক নেতা কিছুদিন পূৰ্বে কৰোণাত আক্ৰান্ত হৈ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত ভৰ্তি হৈছিল। বৰ্তমান কৰোণাৰ পৰা অখিল গগৈ মুক্ত হ'ল যদিও স্বাস্থ্যজনিত কাৰণত বৰ্তমানো কৃষক নেতাজন চিকিৎসালয়ৰ বিচনাতে আছে। কেইদিনমান পূৰ্বে বুকুৰ বিষত আক্ৰান্ত হৈ চিকিৎসকৰ কাষো চাপিছিল অখিল গগৈ। এইবাৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিলে অখিল গগৈৰ স্বাস্থ্যৰ সন্দৰ্ভত। মন্ত্ৰীগৰাকীয়ে কয় যে চিকিৎসকৰ লগত কথা পাতি যিমানখিনি জানিব পাৰিছোঁ তেওঁৰ এতিয়া বেমাৰ বুলি একো নাই, যাব খোজা নাই বাবেহে বৰ্তমানো চিকিৎসালয়তে আছে কৃষক নেতাজন। আমিও জোৰ কৰা নাই, গতিকে থাকিব বিচাৰিছে, থাকক কেইদিনমান। উল্লেখযোগ্য যে অখিল গগৈ এতিয়া চিকিৎসালয়ৰ পৰাই আগন্তুক ৰাজ্যৰ বিধানসভা নিৰ্বাচনত বিজেপিক পৰাস্ত কৰিবলৈ আঞ্চলিক শক্তিক একত্ৰিত কৰাৰ কথা কৈছে। অখিল গগৈৰ মতে এইবাৰ আঞ্চলিক শক্তি একত্ৰিত নহ'লে শেষ হৈ যাব অসমীয়া জাতি। আৰু আজিৰ পাছৰ খবৰটি হৈছে আৰোগ্য সেতু এপৰ প্ৰচাৰৰ নামত চৰকাৰে 3 মাহত খৰচ কৰিলে 4.15 কোটি টকা। RTI ভাৰতত কৰোণাত আক্ৰান্তৰ সংখ্যা বৃদ্ধি হোৱাৰ লগে লগে চৰকাৰৰ তৰফৰ পৰা এটা এপৰ ব্যৱস্থা কৰা হৈছিল, নাম আছিল আৰোগ্য সেতু এপ। প্ৰথম অৱস্থাত বহুদিনলৈ চৰ্চিত আছিল এই এপটো। আৰোগ্য সেতু এপৰ কথা ভৌতিকভাৱে এনেদৰে প্ৰচাৰ কৰা হৈছিল যে এই এপ মোবাইলত ইনষ্টল কৰিবলৈ ল'লে বহু পৰিমাণে মহামাৰীৰ পৰা হাত সাৰি থাকিব পাৰি। বিমানত যাত্ৰা কৰোঁতে, ৰেল যাত্ৰা কৰোঁতে সকলোতে আৰোগ্য সেতু এপ ইনষ্টল কৰোঁতে বাধ্যতামূলক কৰা হয়। এতিয়া যিহেতু চৰকাৰ আৰু স্বাস্থ্য বিভাগে কৰোণাৰ খবৰৰ পৰা আঁতৰি আছে, সেইবাবে আৰোগ্য সেতু এপৰ চৰ্চাও আগৰ লেখিয়াতকৈ হোৱা নাই। প্ৰতিদিনে 1000 লোক মৃত্যু হোৱাৰ সময়ত চৰকাৰে কৰোণাৰ কথা কোৱা বাদ দিছে। যোৱা এসপ্তাহত বিশ্বৰ ভিতৰত ভাৰতবৰ্ষত আটাইতকৈ বেছি লোকৰ মৃত্যু হৈছে। 7 দিনত দেশত 7380 লোকৰ মৃত্যু হৈছে। যোৱা 24 ঘণ্টাত 95,000তকৈ অধিক লোক আক্ৰান্ত হোৱাৰ খবৰ প্ৰকাশ পাইছে। আৰোগ্যৰ হাৰৰ কথাবোৰ বাৰে বাৰে কৈ থাকিলেও পৰিস্থিতি যে ভাল হৈ থকা নাই এই তথ্যবোৰ তাকেই প্ৰমাণ কৰে। চৰকাৰে আৰোগ্য সেতু এপ উলিয়ালে খুব প্ৰচাৰো কৰিলে। আপুনি টিভিত, মোবাইলত, বাতৰি কাকতত হয়তো আৰোগ্য সেতু এপৰ বিজ্ঞাপন দেখিছিল। তাৰ বাবে চৰকাৰে 3 মাহত খৰচ কৰিলে 4.15 কোটি টকা। এক RTI তথ্যযোগে লাভ কৰা খৰচৰ হিচাপ মতে প্ৰিণ্ট মিডিয়াত বিজ্ঞাপনৰ বাবে খৰচ কৰা হ'ল 94,64,750 টকা। টেলিভিশ্যনত বিজ্ঞাপন প্ৰকাশ কৰি খৰচ কৰিলে 3,20,28,235 টকা। এই তথ্য 16 জুলাইলৈকেহে। আৰু আজিৰ পাছৰ খবৰটি হৈছে কৰোণা খেদিবলৈ নহয়, নিবনুৱাই চাকৰি বিচাৰি 9:09 চাকি জ্বলাবলৈ বাধ্য হৈছে। 9 ছেপ্টেম্বৰত ছ'চিয়েল মিডিয়াত এটা হেচটেগ ট্ৰেণ্ড কৰি আছিল আৰু সেইটো হ'ল 9:09। এই হেচটেগৰ সৈতে দেশৰ সকলো নিবনুৱাক 9:09ৰ বাবে চাকি জ্বলোৱাৰ ভিডিঅ' প্ৰস্তুত কৰি ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিবলৈ আহ্বান জনোৱা হৈছিল। 9:09ৰ বাবে চাকি জ্বলোৱাৰ লক্ষ্য এটাই আছিল যে দেশৰ নিবনুৱাক চাকৰি লাগে আৰু এই প্ৰতিবাদৰ জৰিয়তে দেশৰ নিবনুৱাই চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ চেষ্টা কৰিছিল। এই প্ৰতিবাদৰ লক্ষ্য আছিল যে চৰকাৰে যিবোৰ চাকৰিৰ বাবে 6 মাহ বা এবছৰ আগতে জাননী জাৰি কৰিছিল সেইবোৰ পৰীক্ষা অনুষ্ঠিত কৰিব লাগে আৰু অনুষ্ঠিত হৈ যোৱা পৰীক্ষাৰ ফলাফল প্ৰকাশ কৰি অতি সোনকালে চাকৰি প্ৰদান কৰিব লাগে। উল্লেখ্য যে কৰোণা মহামাৰীৰ ফলত দেশত কোটি কোটি লোকে চাকৰি হেৰুৱাইছে, কিন্তু বৰ্তমান সময়ত দেশৰ মিডিয়াত নিবনুৱা সমস্যাক লৈ চৰ্চা নাই। দেশৰ ছাত্ৰ সমাজে আজি বহুদিনৰে পৰাই প্ৰধানমন্ত্ৰী চৰকাৰক পৰীক্ষা হৈ যোৱা আৰু পৰীক্ষাত উত্তীৰ্ণ হোৱা পৰীক্ষাৰ্থীক নিযুক্তিপত্ৰ প্ৰদান কৰিবলৈ পৰীক্ষা অনুষ্ঠিত কৰিবলৈ অনুৰোধ জনাই আহিছিল। কিন্তু চৰকাৰে এইবোৰ কথাক লৈ কোনো সদিচ্ছা প্ৰকাশ নকৰাৰ বাবে দেশৰ নিবনুৱাই চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ প্ৰথমতে প্ৰধানমন্ত্ৰীৰ মন কী বাত অনুষ্ঠানৰ সম্প্ৰসাৰণত 00,000 ডিছলাইক কৰি তালি ঢালি বজায় আৰু শেষত 9:09ৰ বাবে চাকি জ্বলাবলৈ বাধ্য হৈছে।
আৰু আজিৰ পাছৰ খবৰটি হৈছে যদি বিজেপি জয় হোৱাটো বিচাৰিছে তেন্তে দহটা দল গঠন কৰক, নহ'লে সকলোৱে হওক অখিল গগৈৰ মন্তব্য। আজি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উপদেষ্টা অখিল গগৈয়ে সংবাদ মাধ্যমৰ আগত কয়, যদি বিজেপিয়ে জয়লাভ কৰাটো বিচাৰিছে তেতিয়াহ'লে দহটা দল গঠন কৰক, মোৰ ক'বলগীয়া একো নাই। অখিল গগৈয়ে সাংবাদিকক কয় যে সাম্প্ৰদায়িক ফেচিবাদক এতিয়া কেৱল জাতীয়তাবাদহে প্ৰতিহত কৰিব পাৰি। মই সকলোকে একেলগ হ'বলৈ আহ্বান জনাইছোঁ, কিন্তু এতিয়াও অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আৰু সদৌ অসম ছাত্ৰ সংস্থাই সকলো দল একেলগ হ'ব লাগে বুলি ঘোষণা কৰা নাই, সেই কথা মই বুজি পোৱা নাই আৰু মই আচৰিত হৈছোঁ। অখিল গগৈয়ে পুনৰ কয়, যদি বিজেপিক কোনোবাই বাক অভাৰ দিব বিচাৰিছে তেতিয়াহ'লে দহটা দল গঠন কৰক, কিন্তু যদি বিজেপিক আমি প্ৰতিহত কৰিব বিচাৰিছোঁ তেতিয়াহ'লে আমি একেলগ হ'ব লাগিব আৰু সকলো অজুহাত বাদ দিব লাগিব। বিভিন্ন দলে বৰ্তমান সময়ত উত্থাপন কৰি থকা কৰ্মপন্থা আৰু মতাদৰ্শৰ বিষয়ে মত প্ৰকাশ কৰি অখিল গগৈয়ে কয় যে যদি এটা দল গঠন কৰা হয় তেতিয়াহ'লে দেশৰ এখন সংবিধান আৰু এখন কৰ্মসূচী থাকিব আৰু তাতেই মতাদৰ্শৰ কথা থাকিব আৰু কৰ্মসূচীত সকলো কাৰ্যপন্থা উল্লেখ থাকিব। শেষত অখিল গগৈয়ে কয় যে আছু সদৌ অসম ছাত্ৰ সংস্থা কৃষক মুক্তি সকলো জাতীয় জনগোষ্ঠীয় দল সংগঠন আৰু সকলো আঞ্চলিক দল একেলগ হ'ব আৰু এইবাৰ নিৰ্বাচনত বিজেপিক প্ৰতিহত কৰিব। আৰু আজিৰ পাছৰ খবৰটি হৈছে ৰাম মন্দিৰ ষ্টাৰ্টৰ বেংক একাউণ্টৰ পৰা জালিয়াতিৰে উলিয়ালে 6 লাখ টকা। ৰাম মন্দিৰ নিৰ্মাণৰ বাবে গঠন কৰা ষ্টাৰ্টৰ বেংক একাউণ্টৰ পৰা কোনো লোক জালিয়াতি কৰি 6 লাখ টকা চুৰ কৰিছে। ক্লোন চেকৰ জৰিয়তে লক্ষ্ণৌৰ এটা বেংকৰ পৰা এটা বৃহৎ পৰিমাণৰ ধনৰাশি চুৰি হোৱা বুলি জানিব পৰা গৈছে। ষ্টাৰ্টৰ অধ্যক্ষই ইতিমধ্যে এজাহাৰ ৰুজু কৰিছে আৰু আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। আৰক্ষী বিষয়া ৰাজেশ ৰায়ৰ ভাষ্যমতে 1 ছেপ্টেম্বৰ তাৰিখে ক্লোন চেকৰ জৰিয়তে 2.5 লাখ, 3 ছেপ্টেম্বৰ তাৰিখে 3.5 লাখ টকা চুৰি কৰিছে। তৃতীয়বাৰ ক্লোন চেকৰ জৰিয়তে বেংক অৱ বৰোডাৰ এটা শাখাৰ পৰা 9,86,000 টকা উলিয়াবলৈ চেষ্টা কৰোঁতেই বৰোডা বেংকৰ মুখ্য প্ৰবন্ধকে ট্ৰাষ্টৰ মহাসচিব স্পট ৰায়ক ফোন কৰি জনায় তেতিয়াই সমগ্ৰ ঘটনা ধৰা পৰে। ট্ৰাষ্টৰ মহাসচিবজনে টকাখিনি উলিওৱাত বাধা প্ৰদান কৰে আৰু ঘটনাৰ বিষয়ে আৰক্ষীক অৱগত কৰে। আৰু আজিৰ পাছৰ খবৰটি হৈছে RBIয়ে সলনি কৰিছে ঋণ প্ৰদানৰ নিয়ম, কোন হ'ব অধিক উপকৃত। আপুনি যদি ট্ৰাষ্ট আপৰ বাবে ঋণ লোৱাৰ কথা ভাবিছে তেনেহ'লে আপোনাৰ বাবে এটা ডাঙৰ সকাহৰ খবৰ। ভাৰতীয় ৰিজাৰ্ভ বেংকে প্ৰায়ৰিটি ছেক্টৰ লেণ্ডিং PSLৰ সৈতে জড়িত সংশোধিত নীতি নিৰ্দেশনা জাৰি কৰিছে। ৰিজাৰ্ভ বেংকৰ নতুন নিয়মৰ সুবিধা ক্ষুদ্ৰ খেতিয়কে লাভ কৰিব। ৰিজাৰ্ভ বেংকৰ সংশোধিত নিয়ম অনুসৰি 50 কোটি টকালৈকে ট্ৰাষ্ট আপ খেতিয়কে চোলাৰ প্লেণ্ট আৰু ক্ৰম্পেছত বায়'গেছ প্লেণ্টৰ বাবে প্ৰায়ৰিটি ছেক্টৰ হিচাপে ঋণ লাভ কৰিব পাৰিব। ৰিজাৰ্ভ বেংকে কৈছে যে নতুন নীতি নিৰ্দেশনাত প্ৰায়ৰিটি ছেক্টৰ হিচাপে ঋণ দিয়াৰ ক্ষেত্ৰত আঞ্চলিক বৈষম্য দূৰ কৰাৰ চেষ্টা কৰা হৈছে। আনহাতে যিবোৰ জিলাত প্ৰায়ৰিটি ছেক্টৰ হিচাপে দিয়া ঋণৰ মাত্ৰা কম হৈ আছে তাত অধিক গুৰুত্ব দিয়া হৈছে। আৰু আজিৰ পাছৰ খবৰটি হৈছে নামৰূপ সাৰ কাৰখানালৈ কেন্দ্ৰীয় চৰকাৰৰ 100 কোটি টকা আবণ্টনক আদৰণি অসম ৰাজ্যিক বিজেপিৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰে দেশৰ সংকটৰ সময়তো অষ্টলক্ষ্মী হিচাপে পৰিচিত উত্তৰ পূৰ্বাঞ্চলৰ তথা অসমৰ নামৰূপ সাৰ কাৰখানালৈ সৰ্বাংগীন উন্নয়নৰ হেতু 100 কোটি টকা আবণ্টন দিয়া পদক্ষেপক ৰাজ্যিক বিজেপিয়ে আদৰণি জনোৱাৰ লগতে কেন্দ্ৰীয় চৰকাৰৰ প্ৰতি কৃতজ্ঞতা জ্ঞাপন কৰিছে। এই বৃহৎ সংখ্যক টকাৰে সাৰ কাৰখানাটোত নতুনতৰ সমাহাৰ ঘটাই পুনৰজীৱিত কৰি অধিক কাৰ্যক্ষম কৰি তুলিব বুলি ৰাজ্যিক বিজেপিৰ জানিবলৈ দিয়ে। এক প্ৰেছ বিবৃতিযোগে বিজেপিৰ মুখপাত্ৰ হেমাংগ ঠাকুৰীয়াই কয় যে ইয়াৰ পূৰ্বেও কেন্দ্ৰীয় চৰকাৰে NRL শোধনাগাৰৰ বাবে 3,000 কোটি টকাৰ আবণ্টন দিছিল, আকৌ এতিয়া পুনৰ নামৰূপ সাৰ কাৰখানাৰ বাবে 100 কোটি টকা আবণ্টন দিয়া কাৰ্যই প্ৰমাণিত কৰে যে অসম সদায় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ চেনেহৰ আৰু তেখেতে অসমক সদায় এক বিশেষ দৃষ্টিৰে চায়। বিগত প্ৰায় 2 মাহ ধৰি চৰ্চাত থকা গহপুৰ নুমলীগড় সংযোগী ব্ৰহ্মপুত্ৰ তলেৰে নিৰ্মাণ হ'বলগীয়া সুৰংগ পথত কেন্দ্ৰীয় চৰকাৰে শেষ অনুমতি দিয়া কাৰ্যক আদৰণি জনাই মুখপাত্ৰ হেমাংগ ঠাকুৰীয়াই কয় যে বিজেপি দলে সদায় দেশৰ সাৰ্বভৌমত্ব ৰক্ষা, দেশৰ ভৱিষ্যতে উন্নয়নৰ হকে কাম কৰি যাব। আৰু আজিৰ পাছৰ খবৰটি হৈছে পৌৰ নিগমৰ ঠিকা আবণ্টনৰ নামত কমিছন ৰাজ, আবণ্টিত ধনৰ অপব্যৱহাৰ, স্তব্ধ গুৱাহাটী মহানগৰীৰ উন্নয়ন। গুৱাহাটী মহানগৰীৰ সামগ্ৰিক উন্নয়নৰ দায়িত্বত থকা পৌৰ নিগমৰ বিষয়া কৰ্মচাৰীৰ দায়িত্ব জ্ঞানীহীনতা আৰু
অদূরদর্শিতার বাবে এক প্রকার স্তব্ধ হয়ে পড়েছে মহানগরীর উন্নয়ন। রাজধানী শহর গুৱাহাটী মহানগর উন্নয়নের বাবে বিভিন্ন আসনের জড়িয়ে প্রতি বছরে সরকারে শ শ কোটি টাকা আবন্টন দিছে। কিন্তু জি এম সির একাংশ দুর্নীতিগ্রস্ত বিষয়া কর্মচারীর কমিশন রাজত সেই আসনি সমূহের সফল রূপায়ণ নোহার অভিযোগ উত্থাপিত হয়ে আছে। মহানগরীর নলা নর্দমা পরিষ্কার, রাস্তাঘাটের উন্নয়ন, বিশুদ্ধ খাওয়াপানী যোগান, আবর্জনা নিষ্কাশন, বিল জলাশয়, নৈ পরিষ্কার আর উন্নতিকরণকে ধরে বিভিন্ন আসনিত সরকারে আবন্টন দিয়া কোটি কোটি টাকা ঠিকাদার আর জি এম সির বিষয়া কর্মচারীয় মিলি অপব্যবহার করার কৌশলরে আত্মঘাত করে অহার অভিযোগ উত্থাপিত হয়েছে। অভিযোগ অনুসরি গুৱাহাটী পৌর নিগমলে বিভিন্ন আসনির জড়িয়ে আবন্টিত ধন ঠিকার নামত মোকলাই দিয়াক লৈ বছর পিছত বছর ধরে কমিশন রাজ চলি আহিছে। পৌর নিগমের শীর্ষ বিষয়ার পৃষ্ঠপোষকতাত নিবিদারপরা ঠিকা আবন্টনালৈকে জেতি ধীরাজ পেটেল কমিশন রাজ চলাই অহার অভিযোগ উত্থাপিত হয়েছে। জেতি ধীরাজে নলা নর্দমা পরিষ্কার, রাস্তাঘাটকে ধরে পৌর নিগমের বিভিন্ন ঠিকার কাম আবন্টনের নামত 5% কমিশন ঠিকাদারের আদায় করে আছে। জি এম সিত উঠি রজা বহি রজা ধীরাজর কমিশন রাজক লৈ কেবল পৌর নিগমের ভিতর চড়াতেই নহয় দিশপুরতো ব্যাপক চর্চা চলিছে। প্রভাবশালী রাজনৈতিক নেতার ঘনিষ্ঠ বলে জহাই ফুরা জেতি ধীরাজে কমিশনের ধনরে পাথরকুড়িত মাতৃর নামত ভূমি ক্রয় করার লগতে নামে বেনামে গহিছে সম্পত্তির পাহাড়। জি এম সিত সকল ধরনের কাম কাজ কম্পিউটারাইজ হওয়ার সুযোগ লৈ ক্ষমতার অপব্যবহারে বিভিন্ন আসনির ধন মোকলাই দিয়া আর ঠিকা আবন্টনের নামত ধীরাজে চলাই থাকা কমিশন রাজ বন্ধ করার বাবে সরকার আর জেলা প্রশাসনে কি পদক্ষেপ গ্রহণ করে সেয়া লক্ষণীয় হব। আর আজির পাশের খবরটি হয়েছে কেতিয়া ভক্তর বাবে খোল খাব শক্তিপীঠ কামাখ্যার দ্বার। কোভিড মহামারীর বাবে মার্চ মাহরপর বন্ধ হয়ে আছে শক্তিপীঠ কামাখ্যার মূল দ্বার। ভারতবর্ষর আন আন প্রান্তর মঠ মন্দির সমূহ সীমিত ভক্তরে খোল খাইছে যদিও এতিয়াও খোল খোয়া নাই শক্তিপীঠ কামাখ্যা। সোমবারে মন্দির খোলার বাবে সিদ্ধান্ত গ্রহণ করেও কোভিডর প্রকোপ বৃদ্ধি হওয়ার বাবে সিদ্ধান্ত বাতিল করবলে বাধ্য হল মন্দির পরিচালনা সমিতি। কিন্তু মন্দির খোলার সম্পর্কত পুনের নতুন সিদ্ধান্ত গ্রহণ করেছে মন্দির কর্তৃপক্ষই। সকল ঠিকে থাকে থাকিলে অক্টোবর প্রথম সপ্তাহত খোল খাব শক্তিপীঠ কামাখ্যা। চলিত সপ্তাহের ভিতর জেলা প্রশাসনের সঙ্গে হবলগিয়া আলোচনার পিছতে এই সিদ্ধান্ত উপনীত হব মন্দির পরিচালনা সমিতি। কোভিডর সকল নীতি নিয়ম মানি মন্দিরত এবার 30 জন ভক্তহে সোমার ব্যবস্থা করব। পরিচালনা সমিতিয়ে ভক্ত সকলে মন্দিরলৈ সোমার সময়ত মাস্ক পিন্ধাটো হব বাধ্যতামূলক। অক্টোবর প্রথম ভাগত মন্দিরের দ্বার খোল খালে সীমিত ভক্তরে পূর্বর নীতি নিয়ম অনুসরি অনুষ্ঠিত হব দুর্গা পূজা। ইতিমধ্যে মন্দির খোলার বাবে মন্দির সেনিটাইজেশনের লগতে সকল ব্যবস্থা করেছে মন্দির কর্তৃপক্ষই। এতিয়া অপেক্ষা কেবল জেলা প্রশাসনের সঙ্গে হবলগিয়া আলোচনালৈ। জেলা প্রশাসনে সেউজ সংকেত দিলে খোল খাব শক্তিপীঠ কামাখ্যার দ্বার। আর আজির শেহতীয়া খবরটি হয়েছে নির্বাচন খেলা নেখেলাক লৈ মুখ খুলিলে অখিল গগৈয়ে, কার অনুমতি লব লাগিব বলে কলে অখিল গগৈয়ে। 2021ত নির্বাচন খেলিবনে কৃষক নেতা অখিল গগৈয়ে বর্তমান করোনা আক্রান্ত গুৱাহাটী মেডিকেল কলেজ হাসপাতালত চিকিৎসাধীন অখিল গগৈ এই সন্দর্ভত প্রতিক্রিয়া প্রকাশ করলে নিউজ 18ৰ আগত। বিজেপিক রুধিবলৈ পুনৰ একত্রিত হওয়ার আহ্বান জনালে অখিল গগৈয়ে। আসু আর জাতীয়তাবাদী যুব ছাত্র পরিষদে একত্রিত হওয়ার কথা নোহাত আশ্চর্য প্রকাশ করেছে কৃষক নেতাজনে। অখিল গগৈয়ে কয়, মই আচরিত হয়েছো এ যে আইসিপির ভূমিকাত কোনোবাই যদি বিজেপিক ওয়াক ওভার দিব বিচাৰিছে নাজানে। শেহতীয়া মন্তব্যবোৰ এনেকুৱাই হৈছে, নিজে নির্বাচন খেলিবনে নেখেলে তাক লৈ মত প্রকাশ করলে অখিলে। কৃষক নেতাজনে কলে নির্বাচন খেলিবলৈ মাতৃ পত্নী আর পুত্র তথা দলের অনুমতি লব লাগিব। আর আজির পাশের খবরটি হৈছে 15 সেপ্টেম্বরের অমিত খর ডিব্রুগড়ের মাজত আরম্ভ হব রেল সেবা। 15 সেপ্টেম্বরের অমিত খর ডিব্রুগড়ের মাজত আরম্ভ হব রেল সেবা। করোনার ভয়াবহতার মাজতে আরম্ভ হব বিশেষ রেল সেবা। সপ্তাহত এবারক চলিব অমিত খর দিল্লি ডিব্রুগড় বিশেষ রেল। 18 সেপ্টেম্বরের ডিব্রুগড়ের দিল্লি হয়ে অমিত খরলৈ উভতিব যাত্রা। আর আজির পাশের খবরটি হয়েছে বৃহস্পতিবারে হ্রাস পালে পেট্রোল ডিজেলের মূল্য। বৃহস্পতিবারে হ্রাস পালে পেট্রোল ডিজেলের মূল্য। প্রতি লিটার পেট্রোলত 9 পয়সা আর প্রতি লিটার ডিজেলত 11 পয়সাক হ্রাস পাইছে বৃহস্পতিবারে। রাজধানী শহর দিল্লিত আজি প্রতি লিটার পেট্রোলের মূল্য 81.88 টাকা, প্রতি লিটার ডিজেলের মূল্য 73.05 টাকা।
तो बंधु बान्धवी आज भिडिओ माध्यम आपको बहुक गुरुत्वपूर्ण खबर दु चेस्ा करूँ जो खबरक शुनी भल लगे लाइक कर शेयर कर चेनेल तो सबसक्राइब कर सैडत थका बेल आइकन प्रेस कर अलग सुन तो क्लिक एक बारे नपहर एनेर रेगुलर खबर समूह पाई थी तो बंधु बान्धवी आज बै बैक नेक्स्ट दिन लग पा जय।